অন্তিম হৰে পাঠাৰী ৰাজ চক্ৰন্তগত যিসমূহ ঠাইত বানপানী হৈছিলে সেইবোৰ পৰ্যবেক্ষণ কৰিলে আৰু উপায়ুক্তৰ নিৰ্দেশ দিলে যে হাত উজাৰি সকলোকে পৰ্যাপ্ত সামগ্ৰী যোগান ধৰিবলৈ। কিন্তু আমি দেখিছোঁ যোৱা তিনিদিন হ'ল কিন্তু আজি মাত্ৰ কেইগাড়ীমান খাদ্য সামগ্ৰী উপায়ুক্তই পাঠাৰী ৰাজচক্ৰলৈ প্ৰেৰণ কৰিছে, যিটো নেকি পৰ্যাপ্ত নহয়। 200খন গাঁও আজি পানীৰ তলত, কিন্তু মাত্ৰ কেইগাড়ীমান খাদ্য, এইখিনি পৰ্যাপ্ত নহয়। আমি দেখিছোঁ পাঠাৰীহাট, বৰকুমাপাৰা, চেঙাপাৰা আদি এতিয়ালৈকে কোনো সামগ্ৰীয়ে পোৱা নাই আৰু আমি খবৰ পাওঁ মতে আজি নাপায়, কালি পাব। এতিয়া প্ৰশ্ন হ'ল, মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে যে বস্তু পৰ্যাপ্ত মানে খাদ্য সামগ্ৰী মজুত আছে, কিন্তু ক'ত আছে? উপায়ুক্ত কাৰ্যালয় পৰা কি আমি মাতৃ মানুহখিনি আনিব যাব লাগিব? আৰু যদি আছে, ইয়াতে আছে যদি, কেতিয়া দিব? এতিয়া চক্ৰ বিষয়া বা বিষয়ববীয়াসকলে দি আছে, কৈ আছে যে আজি সন্ধিয়া বা কালি পাব, কিন্তু মানুহ কেতিয়া পাব? পানীখিনি শুকোৱাৰ পিছত নে মানুহ মৰি যোৱাৰ পিছত পাব? দেখিলোঁ পোহৰৰ কোনো ব্যৱস্থা নাই, মাত্ৰ 2 মুঠিমান চাউল, অকণমান দালি, তেল দিয়াৰ ব্যৱস্থা কৰিছে, কিন্তু পোহৰৰ ব্যৱস্থা নাই। আজি বহু মানুহ মাথৰিত আছে, পাথৰীয়াটত আনকি এটা শিবিৰ দিয়া নাই, পাথৰীয়া ৰাজগাঁওখনত এটা শিবিৰৰ ব্যৱস্থা কৰা নাই। যেনেকৈ বহুকেইখনৰ মানুহ এতিয়া মাথৰিৰ ওপৰত, লগতে আৰু এটা কথা, তিৰপাল নাই, তিৰপালৰ ব্যৱস্থা কৰা নাই। পশুধনৰ কি হৈছে এইটো বাদেই দিলোঁ, পশুধনৰ কথাটো বৰ্তমান বাৰু চিন্তা নকৰোঁ, কিন্তু মানুহসকলৰ কি অৱস্থা হৈছে, সেই মানুহসকলৰ অৱস্থাটো চৰকাৰে অনুধাৱন কৰক। শিশুসকলৰ কথা কৈছোঁ, শিশুসকলৰ কি পৰ্যায়ত আছে এবাৰ চিন্তা কৰক। মুখ্যমন্ত্ৰীয়ে কৈছে, কিন্তু ভাষণৰ ফুলজাৰি মাৰিলে নহ'ব, কাৰ্যক্ষেত্ৰত সেইটো কৰক। এতিয়া দেখিছোঁ পৰ্যাপ্ত পৰিমাণৰ খাদ্য নাই। আমাৰ মূল দাবী হৈছে আমাৰ খাদ্য সামগ্ৰী আজি যোগান ধৰক, কালি বা কিমানে নহয়, কাগজে পত্ৰ এইবিলাক নহয়, মানুহক এতিয়া আজি লাগে আমাৰ খাদ্য। এইখিনি আমাৰ দাবী, এইটো পাহাৰী অঞ্চলৰ ছাত্ৰ সন্থা এইটো, কাৰণ মানুহৰ ভোকটো প্ৰধান। পিছত কিবা কাগজে পত্ৰই পিছত কৰি থাকিব, কাগজে পত্ৰই কি কৰিব লাগে পিছত কৰক, কিন্তু আজি খাদ্য যোগান ধৰক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।